স্বাগতম জানাইছো। ধুবুরী চহৰখনৰ 2 নং ৱাৰ্ডত অৱস্থিত ৰঙলী নামৰ এটা এপাৰ্টমেণ্টত 7 গৰাকী আবাসীৰ দেহত কোভিড-19 পজিটিভৰ অৱস্থিতি ধৰা পৰিছে। ইয়াৰে 4 গৰাকী ব্যক্তি একেটা পৰিয়ালৰ সদস্য হোৱাৰ উপৰিও আন 3 গৰাকী অইন এটা ভিন্ন পৰিয়ালৰ সদস্য। স্বাস্থ্য বিভাগৰ নিৰ্দেশ মৰ্মে কোভিড-19 আক্ৰান্ত এই 7 গৰাকী ব্যক্তিয়ে বৰ্তমান হোম আইচলেচনত আছে। অতি শীঘ্ৰে ৰঙলী নামৰ এপাৰ্টমেণ্টত বাকী সকলো আবাসীক কোভিড-19 পৰীক্ষা কৰা হ'ব বুলি জানিব পৰা গৈছে। নামনি অসমৰ ব্যুৰ চিফৰ এই প্ৰতিবেদন চাওঁ আহক।